Welcome back Mahmadur Vlogs. Ako আহিলো মোৰ YouTube চেনেললৈ বহুত দিন পিছতহে আহিছো এতিয়া মই ভাবি আছো যে সেকেন্ড হ্যান্ড কাৰ বা বাইক ডিলাৰৰ বিষয়ে গাড়ীৰ এটাকে ফুল ডিটেইলছ কিমান টকাত কিনিব পাৰিব কিমান টকাত আপোনাৰ খৰচ হ'ব লিখিলে কিমান টকা খৰচ হ'ব নগাঁও তেজপুৰ গুৱাহাটী যিমান মানে মৰিগাঁও जी ঠাইত সেকেন্ড হ্যান্ড ডিলাৰ আছে এটা গাড়ীৰ ফুল ডিটেইলছ যদি আপোনালোকে জানিব বিচাৰে তেনেকুৱা যদি ব্লগ বিচাৰে তেতিয়াহলে আপোনালোকে প্লিজ মোৰ কমেন্টত জনাব আৰু যদি কোনোবা নতুন হিষ্টৰিকেল প্লেস বা চাবলগীয়া ঠাই যিবিলাক আছে পাৰ্ক হক নগাঁও চহৰ বিভিন্ন ধৰণৰ বস্তু আপোনালোকে নতুন চাবলৈ বিচাৰে তেনেকুৱা ব্লগ যদি বিচাৰে তেনেকুৱা ব্লগ দিম বা যদি আপোনালোকে ডেইলি ব্লগ বিচাৰে হেতু দিব খুজিম আৰু যদি আপোনালোকে ভাবে যে নতুন কিবা বস্তু আনবক্সিং কৰা বা নতুন বস্তু গৈ দেখুৱা তেনেকুৱা যদি ব্লগ আপোনালোকে বিচাৰে তেনেকুৱা ব্লগ বনাম আপোনালোকৰ ওপৰলৈ দিলু আপোনালোকে মোক কমেন্টত জনাব কেনে ধৰণৰ ব্লগ মোৰ ইউটিউব চেনেলত আপোনালোকে বিচাৰে মই তেনে ধৰণৰ ব্লগ বনাবলৈ চেষ্টা কৰিম আৰু আজিৰ ভিডিওটো জাস্ট খালি আপোনালোকৰ উত্তৰৰ কাৰণে মই অপেক্ষা কৰি থাকিম কাৰণ 2-3 দিন পিছৰ পৰাই ডেইলি ব্লগ আহিব ধৰিব মোৰ ইউটিউব চেনেলত আপোনালোকে যেটো বিষয়ে কমেন্ট কৰিব হেতুৰ ওপৰত ব্লগ বনাবলৈ চেষ্টা কৰিম কাৰণ মোৰ ইউটিউব চেনেলটো খোলা প্ৰায় 3 বছৰ হৈ গল কিন্তু এতিয়াও মোৰ ভালকৈ ভিউ নাহে সাবস্ক্ৰাইবাৰ নাহে কি হল মোৰ ইউটিউব চেনেলত মই ক'ব নোৱাৰো মাত্ৰ কিমান ডলাৰ ইনকাম হল এই মাহত মোৰ টকাটো একাউণ্টত সোমাই যাব হেতুৰ ব্লগ আপোনালোকে পাব মোৰ ইউটিউব চেনেলৰ ফাৰ্স্ট পেমেন্ট বুলি আহি যাব এটো আপোনালোকে নেক্সট বা থাৰ্ড ভিডিওত পাই যাব 22 তাৰিখে মান সোমাই যাব যে নহক হেতু পিছৰ কথা কিন্তু মোৰ ইউটিউব চেনেলত আপোনালোকে কেনে ধৰণৰ ব্লগ বিচাৰে তেনে ধৰণৰ ব্লগ দিবলৈ মই চেষ্টা কৰিম মোৰ ইউটিউব চেনেলত আপোনালোকৰ ওপৰৰ পৰা जिटु বিষয়ে বেছি কমেন্ট আহিব जिटु ব্লগৰ বিষয়ে जिटु ক্যাটেগৰীৰ ওপৰত বেছি কমেন্ট আহিব তেনে ধৰণৰ ব্লগ মই মোৰ ইউটিউব চেনেলত বনাবলৈ চেষ্টা কৰিম আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম নেশ্যনেল পাৰ্ক যিবিলাক বস্তু আপোনালোকে যেনে ধৰণৰ ব্লগ আপোনালোকে বিচাৰে তেনে ধৰণৰ ব্লগ মই ইউটিউব চেনেলত দিবলৈ চেষ্টা কৰিম কাৰণ আজিৰ ধৰণৰ ব্লগ নাই কোনো ধৰণৰ বস্তু দেখুৱাব পৰা নাই কাৰণ জাস্ট আমাৰ নগাঁও চহৰৰ কিছু নতুন দোকান পোহাৰ অলপ দেখুৱাই আপোনালোকক খালি জাস্ট এইখিনি কথা ক'বলৈ আহিলো আপোনালোকৰ সন্মুখত যে আপোনালোকে মোৰ ইউটিউব চেনেলত কেনে ধৰণৰ ব্লগ পাব তাৰ বিষয়ে আৰু মই হনুমান মেলাৰ ব্লগ দিবলৈ যে আপোনালোকক কৈছিল যে ৰাতিৰ এটাকে ফুল ৰিভিউ আপোনালোকক এক্টিভিটিছৰ ফুল ৰিভিউ দেখুৱাবলৈ চেষ্টা কৰিম কিন্তু আপোনালোকে হেতু ভিডিও আহি যাব 1-2 দিনৰ পিছত আহি যাব আপোনালোকে পাব হেতু ভিডিও A to Z ব্লগ আহি যাব আৰু আপোনালোকে প্লিজ মোৰ কমেন্ট কৰি জনাব কেনে ধৰণৰ ব্লগ বিচাৰে আৰু আজিৰ ভিডিওটো এটা লাইক কৰি দিব প্লিজ কমেন্ট কৰিব প্লিজ লাভ ইউ গাইস